আশা কৰোঁ আপোনাৰ বৈবাহিক জীৱনটো যাতে সুন্দৰ সুখময় হওক। বহুত অকলশৰীয়া হৈ যাম ঘৰখনত মই। তো বহুত দুখ লাগিছে। আজি হল মাৰ্চৰ 1 তাৰিখ আৰু মাৰ্চৰ 6 তাৰিখে আমাৰ নিজৰ ঘৰত মোৰ নিজৰ বাৰ বিয়া আছে। সাধাৰণতে মধ্যবিত্ত লোকৰ এটা বহুত ডাঙৰ সমস্যা আছে যে এবাৰ এটা ডাঙৰ হস্পিটেলৰ বিল আৰু ঘৰত এখন ডাঙৰ বিয়াই বাৰুকৈ চিন্তাত পেলায় আৰু সেই চিন্তাৰ বৰ্তমান ভুক্তভোগী আমাৰ ঘৰখনেও আমিও। চিন্তা বিয়া বুলি ক'লে চিন্তা বা লাগে, এনেও বিয়া বুলি ক'লে এটা চিন্তা লাগে, তাতে বৰ বিয়া, তাতে কইনা বিয়া, ছোৱালীৰ বিয়া বুলি ক'লে চিন্তা এটা থাকে। কাৰণ সকলোকে শুশ্ৰূষা কৰাটো এখন ডাঙৰ বিয়াত সহজ কথা নহয়, বহুতো কথা থাকে, আয়োজন কৰাটো বহুতো কথা থাকে। গতিকে বিয়া বুলি সেই আয়োজনবিলাক আমাৰ ঘৰতো বৰ্তমান চলি আছে। আৰু আজি 1 মাৰ্চ হয়, 6 মাৰ্চত বিয়া পুনৰবাৰ কৈছোঁ। 1 মাৰ্চৰ দিনাখন আজি পৰ্ব হ'ল যে বৰ্তমান ঘৰত কৌপাত চফা কৰি থকা হৈছে। আমাৰ বিয়াত আমি ভাবিছোঁ ট্ৰেডিশ্যনেল যোনটো কৌপাত টোপোলা ভাত বুলি কয়, সেই টোপোলা ভাতৰ আয়োজন কৰিম। সেইকাৰণে কাৰ্বি আংলঙৰ পৰা ইতিমধ্যে প্ৰায় 3000-4000 খিলা কৌপাত ছিঙা হ'ল আৰু সেই কৌপাতটো বৰ্তমান চফা কৰি থকা হৈছে, মুচি থকা হৈছে গাঁৱৰ মহিলা আৰু ছোৱালীসকলে। তাৰোপৰি ৰান্ধনী ঘৰটো টিং দিয়া হ'ল। আৰু আজি বিদায় বেলা আছে, যেটো ইংলিছত বেচেলাৰ পাৰ্টি বুলি কয়। আমাৰ একজেক্টলি বেচেলাৰ পাৰ্টি নহয়, আচলতে যুৱক যুৱতী আমাৰ গাঁৱৰ যুৱক যুৱতীৰ পৰা বাইদেউ যিহেতু বিয়া হৈ ওলাই যাব, সেইকাৰণে আজি বিদায় বেলাও আছে। গতিকে সেইটো দেখুৱাম আৰু বৰ্তমান বলক কৌপাত চফা কৰি থকাটো দেখাওঁ আৰু বিয়াত কি কি খানা আইটেম হ'ব সেইটো আপোনালোকক নিশ্চয় জনাবলৈ চেষ্টা কৰিম। আৰু ঘৰৰ পিছফালে আপোনালোকে দেখা পাইছে, এইটো হ'ব ৰান্ধনীশাল। এইফালে আমাৰ বাৰীবিলাক আছে, তাৰ এইফালে যদি আপোনালোকে চাই, এইফালে আপোনালোকে চাওঁ, সেইটো হ'ল আমাৰ ঘৰটো। এইফালে আমি বৰ্তমান কৰিম ৰান্ধনীশাল। ইয়াত বহিব 4টা কেৰাহী, এইফালে বহিব। আৰু যিটো টোপোলা ভাত হয়, এইফালে আমাৰ দেৱা ভাইটি বহি আছে, পুলুং বহি আছে। ইয়াত টোপোলা ভাতৰ আয়োজন কৰা হ'ব। তাৰ ওপৰত সেইফালে এখন চাং দেখিছে, তাতো টোপোলা ভাতৰ আয়োজন কৰা হ'ব। আৰু বিয়াৰ কামৰ কাৰণে বহুত দিনৰ পৰা লাগি থকা আছে, যিটো ভিডিঅ' বনাবলৈ সময় পোৱা নাই। কাৰণটো হ'ল এইকেইদিন বৰষুণ দিয়া আছে। অসমত এতিয়া কি চলি আছে? অসমত এতিয়া বাৰিষা ছিজন চলি আছে। খৰালি ছিজনত বৰ্তমান অসমত বাৰিষা ছিজন চলি আছে। আৰু সেইটো কাৰণে আমি ঘৰত কি কৰিলোঁ, ইটাৰ আবিজ, এইবিলাক হ'ল ইটাৰ আবিজ, যাতে বোকাৰ সৃষ্টি নহয় বৰষুণ দিলেও। সেইকাৰণে গোটেই ঘৰৰ যিমান চোতাল টোতাল আছিলে সকলোতে ইটাৰ আবিজ বৰ্তমান ফিল আপ কৰিলোঁ। ভালকৈ আপোনাক দেখাই আছোঁ। আমাৰ ঘৰখনৰ চোতালটো একেবাৰে সৰু আছিলে, গতিকে এইটো যিটো ৰাস্তা আছিলে, আপোনালোকে চাওক এইটো ৰাস্তা আছিলে, ৰাস্তাটো আমি আবিজ আৰু ইটাৰ টুকুৰা দি পিনি ফিল আপ কৰি ল'লোঁ। আৰু এইফালৰ আবিজ দি দিলোঁ, যাতে আমাৰ বোকাৰ সৃষ্টি নহয় যিমান ডাঙৰ বৰষুণ দিলেও, কাৰণ অসমত বৰ্তমান বাৰিষা চলি আছে। আৰু এইফালে যিবিলাক আছিলে লাইন লাইন তামোল গছ, কিছুমান কাটিবলগীয়া হয় যদিও মন নাছিলে। এইটো হ'ল আমাৰ ঘৰটো, যিটো আপোনালোকে আগত দেখা পাইছে। এইটো আমাৰ ঘৰটো, আপোনালোকে চাওক। এইটো হ'ল চাংঘৰ, দেখা পাইছে। চাংঘৰ থকাৰ সুবিধা, চাংঘৰ এইটো ওপৰত ঘৰ, তলত কৰি আছে কৌপাত চাফাই অভিযান। আৰু এইফালে গাঁৱৰ মহিলা আৰু ছোৱালীসকলে কৰি আছে কৌপাত চাফাই অভিযান। আপোনালোকে চাওক, এই যিবিলাক কৌপাত, এই কৌপাতবিলাক আহিছে কাৰ্বি আংলঙৰ পৰা। এইফালে আমাৰ আপা বৌ বাই সকলোৱে কৰি আছে কৌপাত চাফাই। এইখিলা হ'ল কৌপাত। এইটো যদি আপোনালোকে দেখা পাইছে হালধি পাতৰ নিচিনা, এইটোক কয় কৌপাত। ইয়াতে ভাতৰ টোপোলাটো কৰা হ'ব। অলপ ফুটা আছে আৰু তলতে জোল চোল বৈ যাব পাৰে। আৰু এইফালে এটা পাৰ্টি আছে, এইফালেও পাৰ্টি কৰি আছে কৌপাত চাফাই। আপোনালোকে যদিহে ভাত খাবলৈ আহে, আপোনালোকক চফাকে আমি খুৱাম। এইয়া চাওক কৌপাত। আৰু কৌপাতত যেতিয়া ভাতটো দিয়া হয়, তাত নতুন এটা গোন্ধ এটা আহে, তাৰ ফ্লেভাৰ বেলেগ হৈ যায়। এইফালে আপা আছে আৰু এইফালে আছে আমাৰ পুলুং মাষ্টাৰ পুলুং। বিয়াৰ কাৰণে আমি কৌপাত চাফ চিকুণ কৰি আছো আৰু সকলোকে নিমন্ত্ৰণ কৰিছো, সকলোৱে আহিব। আৰু এটা কথা এইখিনিতে আপোনালোকক জনাই দিওঁ যে খোৱাৰ আইটেম কি কি আছে। ফাৰ্ষ্টত থাকিব টোপোলা ভাত, টোপোলা কৰি দিব ভাতটো। তাৰ নেক্সট থাকিব দাইল, যিটো সাধাৰণতে সকলোতে থাকে। তাৰ নেক্সট থাকিব আপোনালোকৰ মাছ, লোকেল মাছ নিজৰ পুখুৰী। তাৰ নেক্সট থাকিব আপোনালোকৰ মাংস, গাহৰি মাংস, 2টা বট দিয়া হ'ব ডাবল। তাৰ নেক্সট থাকিব আপোনালোকৰ চিকেন থাকিব। তাৰ নেক্সট কেইটা হ'ল ভাত, sorry, প্ৰথমত ডাল আহিলে তাৰ নেক্সট তোমাৰ মাছ মাংস কয়লাৰ চিকেন তাৰ নেক্সট আপোনালোকৰ থাকিব মাছৰ মুৰি ঘন্ট বুলি কয় এটা গাহৰি তাৰ নেক্সট আৰু এটা আইটেম থাকিব তাৰ নেক্সট আপোনালোকৰ আহি যাব ছোলে কাবেলি বুটৰ ছোলে আইটেমটো আহিব তাৰ নেক্সট থাকিব আপোনাৰ মিক্স ভাজি যোন ব্ৰকলি আলু বিন গাজৰ মিক্স ভাজি তাৰ নেক্সট আৰু এটা স্পেশাল আইটেম থাকিব হে আইটেমটোৰ নাম হ'ল नेपाली लोकर मटर तिल और ओटेंगा चटनी स्पेशल चटनी तो हल जे आकबे कछु नेपाली लोकर जी हकले छियाल रोटी खा पैसे नेपाली रोटी खा पैसे तार लगत दिया होय मटर तिल और ओटेंगा चटनी हेर खाबले आहिबा आपना लके तार नेक्स्ट থাকিবা पापड़ इमानै आइटम जदिहे आपन लके आहे ए हकल बिला आपन लके खाय पाबो और प्रस्तुति वर्तमान दिया लगे रभार पेंडेल दिया हुआ ना आज 1 तारिख 6 तारिखे बिया रभार पेंडेल तो बोकाजनर पर आहिबो आमार घर तो आपनके देखा पाइसे आरो 2 तारिखे काइला अर्थात काइला आहिबो নহলে তার नेक्स्ट দিনাখন आहिबो কিন্তু 4 तारिख লগে ৰেডি কৰি দিম বুলি ইতিমধ্যে কৈছে গৰকে ইমান চিন্তা আমি কৰা নাই আৰু বাকি পৰ্ববিলাকো আপোনালোকক দেখাই আছো তাৰ উপৰি যোনটো জখলা দেখা পাইছে তাৰ ৰিলিং বিলাকৰ দাম বহুত বেছি হয় যি সকলে জানে কমেন্ট কৰিব তাৰ উপৰি ইয়াৰ ওপৰত এটা স্পেসিফিক ভিডিও বনাবলৈ চেষ্টা কৰিম যে ইয়াৰ দাম কিয় ইমান বেছি আৰু কিমান হয় आरो गार महिला स्वारी हकले किबा कबा नेकी आइबो बिया खबले हकलुए बिया खबले आइबो आरो एकु न कय बाय बाय आरो एटा कथा आपनके साउक जे घरखनो उपर उपर ए दखत चाव ए दखत टिंग तो लगाइला आमा टारजेन काय कोन होय जिए कथाओ कबो नरे खुनिउ ने पाए रंग बिरंग टिंग लगाइले काटी थुआ आसले घरत परि আমার ঘর কোনো না থাকে মই ডিউটি যাও বা ডিউটি যায় মা দেউতা কামত ওলাই যায় তো এই ঘৰত হি অকলে আছিল দিলে লগাই উল্টা পুল্টা ৰং বিৰং টিং কেনকা লাগিছে আপোনাক কৈ দিয়কচোন বাৰু আৰু এই বৰ্তমান হল সন্ধিয়া গা পা ধুই হৈ গলো ৰেডি আৰু পিছফালে আমাৰ এই ফালে চলি আছে লুডু লুডু এবালা বিদ্যুৎ চাই এবালা চালি চাই কাৰণ সকলোৱে আছে কাৰণটো হল বিয়াৰ লগতে আজি বিদায় বেলা আছে বাৰ আৰু কিছুমান নিয়মো হৈ আছে এইফালে আমাৰ নয় টুপনি গল কোৱা চকুটো মেলি বিন টুপনি গৈছে দেখোন আৰু কিছুমান নিয়ম আমাৰ এফালেও হৈ আছে কিবা কিবি কি কয় নিয়মটো কি কয় আপা সংখন এটো সংখন এই নিয়মত আশীৰ্বাদ দিয়ে নেকি আয়ু তোলা বুলি কয় ভালকে যিসকলে নিয়মটো জানা জনাব এফালে নিকিবা কইনা আশীৰ্বাদ দি আছে মাষ্টৰীয়া পায় বিখন অন্ধকাৰৰ মাজতে এইফালে কাম চলাই আছে আমাৰ আপাহেতি এইফালে আছে আমাৰ বয়ে এইফালে আছে আমাৰ টিটুচাই বয়ে ইমান ৰাতিও কাম কৰি আছে আপোনালোকে চাওক টুপুলা ভাতৰ আয়োজনৰ কাৰণে যি কোপাৰৰ ব্যৱস্থা দিনৰ পৰা কৰি আছিলে সাফাই অভিযান হেতু বৰ্তমানৰ কৰি আছে কাৰণ আমাৰ হাতত সময় বেছি নাই গতিকে আপা বৌ সকলোকে ধন্যবাদ জ্ঞাপন কৰিলো দেই আৰু এটা কথা এণ্ড ভিডিঅ'টো নিশ্চয় বাই চাবই बार लोग आपके जैसे चाहे बाव सब गए आई लाभ यू सो माच भालके था सदाय और जेनेके इतना दायित्व बढ़ी जा घर दायित्व आसले इतना दुखन घर दायित्व हम भालके थकिबि बाकी बत्य बेया लगे तक गलेगे बहुत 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 बेसि बेया लगे बहुत अकलहरिया हो जाम घरखनत मैं तोर अभिहन कसम घरखन कल्पना करिबो नय भालके থাকিবি হদায় আমার সোয়ালেখিনি বহুত এক্সপার্ট হয় পুরা গুল গুল বনাইছে ও গুল গুল নহয় যেন কি হয়তো বেকা হৈ গলে এ গুল এবাৰ সাম তিন জনী মাজত এ ভালা আছে দিস্মিতা সিয়াম দীক্ষাবা পৰিস্মিতা সিয়াম আর হলো উপাসনা সিয়াম এইফালে বর্তমান আর বহি আছে কইনা তার এইফালে বহি আছে আমার সোয়ালী সকল হ্যালো কই দিয়া এইফালে বহি আছে লড়া সকল এই পোলে এইফালে বহি আছো মই বর্তমান পর্বটো আৰম্ভ হ'ব আৰু কি কি হয় অলপ সলপ দেখা পাব আপোনালোকে আজিৰ এই আয়োজন কৰা সভাত উপস্থিত আমাৰ গাঁৱৰ দাদা বাসকল এতিয়া এই মুহূৰ্তত গাঁৱৰ সকলো যুৱক যুৱতী ল'ৰা ছোৱালী সকলে বালৈ নিজৰ ফালৰ পৰা দুই এখাৰ কথা ক'ব তাকে অলপ আপোনালোকে চাই লওক কি কি কথা কৈছে তেখেতসকলে গতিকে সকলো উপস্থিত যুৱক যুৱতী গাঁৱৰ বৈবাহিক জীৱনটো সুখময় হওক ভালকৈ মানে সুখী থাকক বৰ্ণনা কৰবা আশা কৰোঁ আপোনাৰ বৈবাহিক জীৱনটো যাতে সুন্দৰ সুখময় হওক সকলোবা যে মন বাবা আকৰি লব So, बहुत दुख लगी से ज़्यादा दिया से तार जैसे रोशन का मिल ही होगा और जब कोई श्यामगांव जोक जोटे होपल होपले कोले कबोलोगिया खेली आरो जी होपले कुआना है होपले निश्चय कबोलोगिया से किंतु बिके कारण नट आरो परिस्थिति होपले के कबोपारने सबे मनोज सबरे कबोलोगिया से सबे भाभिया से तो सबे कंपे से हाथों वाल जे जी किने कबोलोगिया से सबे कोई से जे Raja Bhakri Siam Gaur Jogoti Prab Ulai Bortoman, Ban of Notun Zibon Jatra Rambokori Bolese, Tarkana Geneva, Holo Hobese, Japon Gorse Mopalwa, Hodai Kibo, Azibulian Hopaliat Quakatanoha. Gaur Jogoti Falopra finally at a gift this summer bale, coina lemone, Horuko at a gift this, Morom, Akirbat, or Hobisot Zibon is at a Hundoro Take Kamonakori. Episode amar bihu star hokol bhulia bojale ami gan galu nasilu fruti korlo hokol bilaro कोई तुम्हारे होई बाकोरी ना पाले कोरी तुम्हारे होई बाकोरी ना पाले कोरी बढ़िया दिल का तोड़े ओ सोनी कोनी सरसाना आजा आरो हेखत आमार YouTube family फालोर पराओ बालोय বহুত বেছি শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছো বাৰে বাৰে কৈছো যে তোৰ ভৱিষ্যত জীৱন ভাল হওক আৰু যেনেকৈ মনৰ আশা কৰিছো মনৰ জুখৰে সুখী হয় আৰু আপোনালোক সকলেও বালৈ বহুত বেছি আশীৰ্বাদ জনাব তাকে কামনা কৰিছো বাই বাই লাভ ইউ থ্যাংক ইউ সো মাচ